এতিয়া পানীটো খাই চাইছোঁ, চেণ্ট পাইছোঁ, চেণ্ট মানে মুখখন দাঁত দাঁত লাগি গ'ল। যেনেকৈ হয়তো বয়িং কৰাৰ কাৰণে হ'ব পাৰে, কিবা বয়িঙত গণ্ডগোল হ'ব পাৰে। ঘোলা পানী ওপৰলৈ উঠিছে, ঘোলা পানীখিনি উলিয়াই দিছে অলপ আগত, আৰু তাৰপিছত হয়তো চাফা পানী আহিব পাৰে, কিন্তু এতিয়ালৈকে পানীটো গোন্ধ আছে, যথেষ্ট গোন্ধ আছে। কালি উদ্বোধন কৰিলে ন? নাই, আজি কালি উদ্বোধন কৰাৰ পিছতে আজি দেখোন আপোনাৰ পানী ঘোলা আহিলে, লেতেৰা হৈছে বুলি কৈছে ৰাইজে, অভিযোগ কৰিছে। কি কাৰণে কি কাৰণে কৈছে? নহয় নহয়, সুধিছোঁ কথাটো। নহয় নাই, মানে কি হৈছে, হৈছে কি আছে আজি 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 কি হৈছে বাৰু? নহয় নহয়, মই সুধিছোঁ কথাটো। নহয় কালি উদ্বোধন কৰিলে, ধৰি লওক কালি কালি উদ্বোধন কৰা হ'ল, তাৰপিছতে আমাৰ ধুনীয়াকৈ পানীখিনি চলি আছে। কিন্তু আমাৰ লোকেল মানুহখিনি কি কৈছে, ইয়াতে আমি নিব পৰা ব্যৱস্থা নহয়, পানী তাতে ঠাইতে থৈ পিনে খাব পৰা ব্যৱস্থাহে এইটো। হয় হয়, ইয়াতে আপুনি ঠাণ্ডা আৰু গৰমৰ দুয়োটা ব্যৱস্থা আছে, আৰু ইয়াতে সোমাই পিনে যিসকল মানুহ ইয়াতে আমাৰ পানী মানে খাব বিচাৰে, তেওঁলোকক খাবৰ কাৰণে দিয়া ব্যৱস্থাহে কৰা হৈছে, ইয়াৰ পৰা নিবৰ কাৰণে নহয়। কিন্তু কালি আমি উদ্বোধন কৰাৰ পাছতে দেখিলোঁ আমাৰ লোকেল মানুহ যিসকল ইয়াতে, নাবুজিছোঁ আপুনি লোকেল মানুহ নি আছে নিছে বাৰু, কিন্তু মানে সেইটো যিধৰণে ব্যৱহাৰ কৰিব লাগে ব্যৱহাৰটো জনা নাই তেওঁলোকে, গতিকে যধে মধে তেওঁলোকে চুইচটো দিছে। আৰু কালি আমি যেতিয়া গম পালোঁ যে এনেকুৱা ধৰণৰ পৰিস্থিতি হৈছে যে মানুহখিনি সকলোৱে তাৰপৰা নিবলৈ আহিছে, তেতিয়া আমি মানুহ টেকনিকেল পাৰ্চন পঠালোঁ, ভিতৰত যিটো মেচিন আছে মেচিনটো অলৰেডি তেওঁলোকে যধে মধে চুইচ দিয়াৰ কাৰণে জ্বলি গৈছিলে, তাৰ লগে লগে টেকনিকেল মানুহ পঠোৱা হ'ল আৰু সেইখিনি ভাল হ'ল। বৰ্তমান এতিয়া পানী ধুনীয়াকৈ চলি আছে। নহয় নহয়, এতিয়ালৈকে বৰ্তমান অকণমান আগলৈকে পানীটো বহুত লেতেৰা আছিলে, কিবা ৰাইজে অভিযোগ কৰিছে, মইতো নিজে আছোঁ এইটো জেগাত, আমাৰ এডোখৰতে মোক যেতিয়া ওচৰ হৈছে আপোনাৰ দেখিছে, নিজে গৈ পিনে চাব পাৰে, কাৰণ এইখিনি আমাৰ টেকনিকেল মানুহ আহিলে চালেহি, আৰু সেইকাৰণে আমি ইয়াতে চাৰিটা জেগা ঠিক কৰা হৈছে। নহয় মানে নহয় নহয়, ৰাইজৰ অভিযোগ যে কালি সেইসকলৰ যিসকলে ইয়াত দেখাহি নাই তেওঁলোকে অভিযোগ দিছে, আৰু এতিয়া যিসকলে আপোনাক অভিযোগ দিছিলে তেখেতলোকে আহিলে হয়তো দেখিব, আৰু এতিয়া সম্পূৰ্ণ ধুনীয়া পানী হৈ আছে, কাৰণ এইটো ইমান সহজে বেয়া হোৱা বস্তু নহয়, গতিকে আপোনালোকে যেতিয়া নিজে আহি পিনে আপুনি চাইছে তেতিয়া সবেই গম পাব। গতিকে আপোনালোকে যদি সেইটো আপোনালোকে দিব বিচাৰিছে তো নিউজটো সেইটো হিচাপত দিয়ক যে কালিয়ে ব্যৱহাৰ কৰিব নজনাৰ কাৰণে তেওঁলোকে সেইটো আমাৰ মেচিনটো জ্বলাই দিছিলে, আৰু এতিয়া ঠিক হৈ আছে, আপুনি নিজে খাই চাব পাৰে। বিহপুৰীয়া নগৰত যি 63 লাখ টকা ব্যয় সাপেক্ষে প্ৰস্তুত কৰা আপোনাৰ যিটো বিশুদ্ধ খোৱা পানী যিকেইটা কক্ষ নিৰ্মাণ কৰিলে, আমি যোৱাকালি দেখিলোঁ বিধায়ক মহোদয়ে, আমি কিতাকতাও দেখিলোঁ, কিন্তু বস্তুটো দেখি আমি আচৰিত হৈছোঁ যে ইয়াৰ যিখিনি পানী ওলাইছে সেই পানীত আমি গোন্ধ পাইছোঁ, একেবাৰে বেয়া পানী। আমি জানো যে পানীয়েই প্ৰাণীৰ প্ৰাণ, তেনে ক্ষেত্ৰত যদি বিশুদ্ধ খোৱা পানীৰ নামত যে এনেকুৱা অশুদ্ধ পানী খুৱায় তেনেহ'লে কেনেকৈ হ'ব? কাৰণ ইয়াত আমি দেখিছোঁ যে 63 লাখ টকা ব্যয় কৰা বুলি আমি গম পাইছোঁ, গতিকে 63 লাখ টকাত 4টা এনেকুৱা বিশুদ্ধ খোৱা পানীৰ কক্ষ নিৰ্মাণ কৰিছে, তো 63 লাখ টকা এনেই অপচয় কৰাৰ নিচিনা হৈছে, যিহেতু পানী আমি দেখিছোঁৱেই যে পানীখিনি একেবাৰে বিশুদ্ধ নহয়, ইয়াত অতিমাত্ৰা দুৰ্গন্ধ ওলোৱা পৰিলক্ষিত হৈছে। গতিকে এনেকৈ হ'লে কেনেদৰে হ'ব? আমি দাবী জনাম যে অতি সোনকালে ইয়াত বিশুদ্ধ খোৱা পানীৰ ব্যৱস্থা কৰক।